মোক নির্বাচিত কৰিব লাগে বুলি মই নক আম আদমি পার্টিটো কিয় লাগে সেইটো নিশ্চিতভাৱে মই কব বিচাৰিম আম আদমি পার্টির যুঁজটোৱে হৈছে দুর্নীতির বিরুদ্ধে যুঁজ পঞ্চায়তৰ পৰা লৈ মিউনিসিপালিটির পৰা লৈ প্ৰতিটা সরকারি দপ্তর আপুনি যদি যায় তাত যিটো দুর্নীতি চলি আছে সেই দুর্নীতিটোৰ বিরুদ্ধে আম আদমি পার্টিয়ে যুঁজি আছে গতিকে আমি বিচাৰিছো যে এই দুর্নীতিটো নাইকিয়া হওক আৰু এই দুর্নীতিটো কেৱল আৰু কেৱল আম আদমি পার্টিয়ে নাইকিয়া কৰিব আৰু তাৰ লগে লগে যিটো উন্নয়নৰ ৰাজনীতি দিল্লীত পাঞ্জাবত কৰি আহিছে এই উন্নয়নৰ ৰাজনীতি অসমত হওক আমাক ভাল স্কুল লাগে আমাক ভাল হস্পিটাল লাগে আমাৰ যিসকল চৰকাৰী বিষয়া আছে বিষয়াসকলে দুর্নীতিমুক্ত এখন অফিচ দিয়ক য'ত ৰাইজে গলে হকা পায় ৰাইজৰ কাম হয় তেনে দুর্নীতিমুক্ত এটা চৰকাৰ আমি বিচাৰিছো আৰু এই এজেণ্ডা লৈহে আমি ৰাইজৰ মাজত গৈ আছো যেহেতু ইতিমধ্যে তেওঁলোকৰ সিদ্ধান্ত হয় মই কাৰোবাক নিষেধ কৰিব লাগে বুলি মই পোষকতা নকৰিম কিন্তু সেইটো তেওঁলোকৰ দলীয় স্থিতি হয় কিন্তু এটা বস্তু ঠিক যিটো বিজেপিৰ যিটো ভোট বৰ্জন হৈ আছে সেইটোহে আমি এটা ইংগিত পাই আছোঁ যে আজি জাতি জনগোষ্ঠী লোকসকলক প্ৰতিটা জাতি জনগোষ্ঠীৰ লোকসকলক যি ধৰণে প্ৰলোভন দি যি ধৰণে আঁচনিৰ ৰাজনীতি কৰি ঠগি আহিছে ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছে আজি তেওঁলোকে ক্ষোভিত হৈ বিজেপিক ভোট বৰ্জন কৰিব লাগে বুলি আহ্বান জনাইছে আনকি আজি এই পৰ্যায় পাইছে আমাৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে ক'বলৈ বাধ্য হৈ গৈছে যে বিজেপিক ভোট দিব নালাগে গতিকে কোন ধৰণে বিজেপি ভোট পাব মইতো বুজি নাই পোৱা কোনটো অংকৰ পৰা বিজেপিয়ে ভোট পাব মইতো বুজি নাই পোৱা জুবিন গাৰ্গে কোৱাৰ পিছত আৰু কাৰোবাৰ কিবা ক'বলৈ বাকী থাকিলে নেকি যে আমি বিজেপিক ভোট দিব লাগে এইটো কাৰণত গতিকে বিজেপিৰ উৎখাত হোৱাটো একেবাৰে খাটাং